মই গুলজাৰ হুছেইন আৰু আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাইছো। আজি আমি জ্যামিতিৰ বিষয়ে অলপ আলোচনা কৰিম। ইয়াত আমি ত্ৰিভুজ, চতুৰ্ভুজ এইবিলাকৰ আমি বিভিন্ন ধৰ্মৰ বিষয়ে আমি আজি শিকিম। ত্ৰিভুজৰ বিভিন্ন ধৰ্ম, এতিয়া ত্ৰিভুজৰ তিনিওটা কোণৰ সমষ্টি সদায় 180 ডিগ্ৰী। ত্ৰিভুজটো যিমান ডাঙৰেই নহওক, যিমান সৰুৱেই নহওক, এটা ত্ৰিভুজৰ তিনিওটা কোণৰ সমষ্টি সদায় 180 ডিগ্ৰী হ'ব। দুই নম্বৰ, এটা ত্ৰিভুজৰ বহিকোণৰ মাপ তাৰ দূৰৱৰ্তী অন্তঃস্থ কোণ দুটাৰ সমষ্টিৰ সমান। চিত্ৰত এটা বহিকোণ আৰু তাৰ দূৰৱৰ্তী অন্তঃস্থ কোণৰ সমষ্টি দেখুওৱা হৈছে ইয়াত। তৃতীয়তে, এটা ত্ৰিভুজৰ যি বাহুবিলাক আছে, কেতিয়াবা আমাক তিনিটা বাহুৰ দৈৰ্ঘ্য আমাক দিয়া থাকিব, সেই তিনিটা বাহুৰে এটা ত্ৰিভুজ গঠন হ'ব নে নহ'ব সেই বস্তুটো আমি জানিবৰ কাৰণে আমি এটা ধৰ্ম জানিব লাগিব। সেইটো হ'ল যে এটা ত্ৰিভুজৰ যিকোনো দুটা বাহুৰ যোগফল সদায় তৃতীয় বাহুতকৈ ডাঙৰ থাকে। এটা ত্ৰিভুজৰ যিকোনো দুটা বাহুৰ যোগফল সদায় তৃতীয় বাহুতকৈ ডাঙৰ। যদি দুটা যোগ কৰি তৃতীয় বাহুতকৈ ডাঙৰ নহয়, সমান হয় বা সৰু হয়, তেনেহলে আমি বুজিব লাগিব এই তিনিটা বাহুৰে এটা ত্ৰিভুজ গঠন হ'ব নোৱাৰে। তাৰ পিছৰ কথাটো হ'ল এটা ত্ৰিভুজৰ সমান বাহু দুটাৰ বিপৰীত কোণবোৰ সদায় সমান। এটা ত্ৰিভুজৰ যদি দুটা বাহু সমান থাকে, তাৰ বিপৰীত কোণ দুটা সমান থাকিব। আৰু এটা ধৰ্ম হ'ল যে এটা ত্ৰিভুজৰ সমান কোণৰ বিপৰীত বাহুটো সদায় এটা ত্ৰিভুজৰ সৰু কোণৰ এটা ত্ৰিভুজৰ সৰু কোণৰ বিপৰীত বাহুটো সৰু হয়, আৰু এটা ত্ৰিভুজৰ ডাঙৰ কোণৰ বিপৰীত বাহুটো সদায় ডাঙৰ হয়। এটা ত্ৰিভুজৰ যিকোনো দুটা মধ্যবিন্দু সংযোগী ৰেখাখণ্ড তৃতীয় বাহুৰ সমান্তৰাল। এটা ত্ৰিভুজৰ যিকোনো দুটা মধ্যবিন্দু, আপোনালোকে চিত্ৰ দেখা পাইছে যে এটা ত্ৰিভুজৰ যিকোনো দুটা বাহুৰ মধ্যবিন্দু সংযোগী ৰেখাখণ্ডডাল কি হ'ব, তৃতীয় বাহুৰ সমান্তৰাল, লগতে তৃতীয় বাহুটোৰ আধা। আৰু এটা হ'ল এটা সমকোণী ত্ৰিভুজৰ, এটা সমকোণী ত্ৰিভুজৰ সমকোণৰ পৰা অতিভুজৰ মধ্যবিন্দুলৈ টনা ৰেখাখণ্ডটো অতিভুজৰ আধা, তাৰ মানটো কিমান হ'ব, অতিভুজৰ আধা। এইখিনি আছিলে ত্ৰিভুজৰ ধৰ্ম। এতিয়া আমি চতুৰ্ভুজবিলাকৰ বিষয়ে আমি জানিম। এতিয়া চতুৰ্ভুজ আমি বিভিন্ন ধৰণৰ পাম, যেনে প্ৰথমতে সামন্তৰিক। সামন্তৰিক বুলি ক'লে আমি কি বুজি পাওঁ, যি চতুৰ্ভুজৰ বিপৰীত বাহুবোৰ সমান আৰু সমান্তৰাল, যি চতুৰ্ভুজৰ বিপৰীত বাহুবোৰ সমান আৰু সমান্তৰাল, তেনেকুৱা চতুৰ্ভুজক কোৱা হয় সামন্তৰিক বুলি কোৱা হয়। এতিয়া সামন্তৰিকৰ বিভিন্ন ধৰ্মবিলাকৰ বিষয়ে আমি জানিব লাগিব। নাম্বাৰ ওৱান, যে সামন্তৰিকৰ বিপৰীত বাহুবোৰ সমান আৰু সমান্তৰাল। নাম্বাৰ টু, সামন্তৰিকৰ বিপৰীত কোণবোৰ সমান থাকে, যেনে এ বি চি ডি এটা সামন্তৰিক, এই সামন্তৰিকটোৰ বিপৰীত কোণ, যেনে এ কোণৰ লগত বিপৰীত কোণ আছে চি কোণ, আৰু বি কোণৰ লগত বিপৰীত কোণ আছে ডি কোণ। এ কোণৰ লগত চি কোণ সমান হ'ব আৰু বি কোণৰ লগত ডি কোণ সমান হ'ব, বিপৰীত কোণ। তিনি নম্বৰ ধৰ্মটো হ'ল যে সামন্তৰিকৰ যিকোনো দুটা ওচৰা ওচৰি কোণৰ সমষ্টি সদায় 180 ডিগ্ৰী। যিকোনো, এতিয়া এ কোণৰ ওচৰত আমি দেখা পাই আছো বি কোণ আছে, গতিকে এ কোণ আৰু বি কোণৰ যোগফল সদায় 180 ডিগ্ৰী হ'ব, বা বি কোণৰ লগত চি কোণ আছে, গতিকে বি কোণ আৰু চি কোণৰ সমষ্টিও 180 ডিগ্ৰী হ'ব। পিছৰ ধৰ্মটো হ'ল যে সামন্তৰিকৰ কৰ্ণ দুডাল পৰস্পৰ সমদ্বিখণ্ডিত হয়। কৰ্ণ এৰ লগত চি আমি সংযোগ কৰি আমি এডাল কৰ্ণ পালো, ডিৰ লগত ডি সংযোগ কৰি আমি এডাল কৰ্ণ পালো,
এই সামন্তৰিকৰ কৰ্ণদুডাল কটাকটি কৰিছে, অ বিন্দুত কটাকটি কৰিছে, গতিকে অ বিন্দুত সামন্তৰিকৰ কৰ্ণদুডাল পৰস্পৰ সমানে দুভাগ হৈ গৈছে। এ অ লগত চি অ সমান হব, এফালে বি অ লগত ডি অ সমান হব। তাৰমানে সামন্তৰিকৰ কৰ্ণদুডাল পৰস্পৰ সমদ্বিখণ্ডিত, তাৰমানে সমানে দুভাগ হয়। লগতে সামন্তৰিকৰ এডাল কৰ্ণই দুটা সৰ্বসম ত্ৰিভুজত ভাগ কৰে। এডাল কৰ্ণ আঁকি দিয়াৰ লগে লগে দুটা ত্ৰিভুজ হল, গতিকে সামন্তৰিকৰ এডাল কৰ্ণই দুটা সৰ্বসম ত্ৰিভুজত ভাগ কৰে। আৰু একে ভূমি আৰু একে সমান্তৰৰ মাজত থকা সামন্তৰিকৰ কালি সদায় সমান হয়। দুটা সামন্তৰিক যদি একে ভূমি আৰু একে সমান্তৰৰ মাজত থাকে, তেনেহলে দুইটা সামন্তৰিকৰ কালি একে সমান হব। এতিয়া আমি সামন্তৰিকৰ বিষয়ে আমি গম পালো। নেক্সট আমি শিকিম, আমি এতিয়া শিকিব লাগিব নেক্সট আয়ত। আয়ত বুলি ক'লে আমি কি বুজি পাওঁ? আয়তো এটা সামন্তৰিক, যি চতুৰ্ভুজৰ বিপৰীত বাহুবোৰ সমান, লগতে প্ৰতিটো কোণৰ মাপ 90 ডিগ্ৰী। যি চতুৰ্ভুজৰ বিপৰীত বাহুবোৰ সমান, লগতে প্ৰতিটো কোণৰ মাপ কিমান ডিগ্ৰী হ'ব লাগিব? 90 ডিগ্ৰী হ'ব লাগিব, তেতিয়া চতুৰ্ভুজটোক কোৱা হয় আয়ত বুলি কোৱা হয়। তা আয়তো এটা সামন্তৰিক। এই আমি আয়তৰ সংজ্ঞাটো যদি সামন্তৰিকৰ পৰা আনো, তেনেহলে আমি কি কৰিব লাগিব? যদি এটা সামন্তৰিকৰ এটা কোণ 90 ডিগ্ৰী হয়, তেতিয়া সামন্তৰিকটোক আয়ত বুলি কোৱা হয়। এতিয়া এটা কোণ 90 ডিগ্ৰী হলে কেনেকে আয়ত হব? আমি ইয়াত মন কৰিব লাগিব যে সামন্তৰিক বুলি কলে যে বিপৰীত কোণবোৰ সমান আছে, আমি জানো সামন্তৰিক বুলি কলে বিপৰীত কোণবোৰ সমান। এতিয়া যদি এটা সামন্তৰিকৰ এটা কোণ 90 ডিগ্ৰী হৈ যায়, এটা কোণ যেনে এটা কোণ 90 ডিগ্ৰী হল, এই কোণটো যেনিবা 90 ডিগ্ৰী, তেনেহলে অটোমেটিক চি কোণটো 90 ডিগ্ৰী হৈ যাব, কাৰণ সামন্তৰিকৰ বিপৰীত কোণ সমান থাকে। লগতে আৰু এটা সামন্তৰিকৰ ধৰ্ম আছিলে যে সামন্তৰিকৰ ওচৰ অচৰি কোণ দুটাৰ সমষ্টি 180 ডিগ্ৰী। যদি এ কোণটো যদি 90 ডিগ্ৰী আছে, তেনেহলে বি কোণ আৰু এ কোণ মিলি 180 হবলৈ হলে বি কোণো 90 ডিগ্ৰী হব লাগিব, আৰু বি কোণ যদি 90 ডিগ্ৰী, তেনেহলে চি কোণো ডি কোণো 90 ডিগ্ৰী হৈ যাব। তাৰমানে এটা সামন্তৰিকৰ যদি এটা কোণ 90 হয়, তেনেহলে অটোমেটিক বাকী আটাইকেইটা কোণ 90-90 হৈ যাব। তাৰমানে এটা সামন্তৰিকৰ যদি এটা কোণ 90 ডিগ্ৰী হয়, তেনেহলে সামন্তৰিকটোক কোৱা হয় আয়ত বুলি কোৱা হয়। এতিয়া আয়তৰ ধৰ্মবিলাকত সামন্তৰিকৰ ধৰ্মখিনি সোমাই যাব। ঠিক তেনেকে আয়তৰ বিপৰীত বাহুবোৰ সমান, আয়তৰ প্ৰতিটো কোণৰ মাপ 90 ডিগ্ৰী, আয়তৰ কৰ্ণদুডাল পৰস্পৰ সমদ্বিখণ্ডিত হয়। লগতে ইয়াত এটা বেলেগ হব, সেইটো হল আয়তৰ কৰ্ণদুডাল সমান, কিন্তু সামন্তৰিকৰ কৰ্ণদুডাল সমান নাথাকে, ইয়াত আয়তৰ কৰ্ণদুডাল একে সমান হব। আৰু ইয়াতো আয়তৰ এডাল কৰ্ণই আয়তটোক দুটা সৰ্বসম ত্ৰিভুজত ভাগ কৰিব, আয়তৰ ওচৰা ওচৰি কোণ দুটাৰ সমষ্টি সদায় 180 ডিগ্ৰী হব। আমি এতিয়া আয়তৰ বিষয়ে শিকিলো, এইবাৰ আমি শিকিম ৰম্বাছৰ বিষয়ে শিকিম। ৰম্বাছ কি হয়? যি চতুৰ্ভুজৰ আটাইকেইটা বাহু সমান, তেনেকুৱা চতুৰ্ভুজক কোৱা হয় ৰম্বাছ বুলি কোৱা হয়। এতিয়া এইটো এটা ৰম্বাছৰ চিত্ৰ। এতিয়া ইয়াত আমি ৰম্বাছটোক আমি আয়ত সামন্তৰিকৰ পৰা আমি তাৰ সংজ্ঞাটো আমি আনিব পাৰোঁ। সামন্তৰিকৰ পৰা কেনেকে আনিম? ৰম্বাছ এটা সামন্তৰিক হব, কেনেকে হব? যে যি সামন্তৰিকৰ, যদি আমি সামন্তৰিক শব্দটো লগাওঁ, চতুৰ্ভুজ লয় সামন্তৰিক, যি সামন্তৰিকৰ আটাইকেইটা বাহু সমান, তেনেকুৱা সামন্তৰিকক কোৱা হয় ৰম্বাছ বুলি কোৱা হয়। এতিয়া সামন্তৰিকৰ যেনেকে বিপৰীত কোণবোৰ সমান থাকে, ৰম্বাছৰ বিপৰীত কোণবোৰ সমান থাকিব। সামন্তৰিকৰ যেনেকে ওচৰা ওচৰি কোণ দুটাৰ সমষ্টি 180 ডিগ্ৰী আছে, ৰম্বাছৰ ওচৰা ওচৰি কোণ দুটাৰ সমষ্টি 180 ডিগ্ৰী হব। সামন্তৰিকৰ কৰ্ণদুডাল পৰস্পৰ সমদ্বিখণ্ডিত হয়, ৰম্বাছৰো কৰ্ণদুডাল পৰস্পৰ সমদ্বিখণ্ডিত হয়। লগতে ইয়াত এটা বেলেগ হব যে ৰম্বাছৰ কৰ্ণদুডাল পৰস্পৰ লম্বভাৱে সমদ্বিখণ্ডিত হয়, মাজত 90 ডিগ্ৰী কোণ উৎপন্ন হয়। ৰম্বাছৰ চাৰিওটা বাহু সমান, ৰম্বাছৰ বিপৰীত কোণবোৰ সমান, ৰম্বাছৰ কৰ্ণদুডাল পৰস্পৰ লম্বভাৱে সমদ্বিখণ্ডিত হয়, আৰু ৰম্বাছৰো এডাল কৰ্ণই ৰম্বাছটোক দুটা সৰ্বসম ত্ৰিভুজত ভাগ কৰে। এইখিনি আমি ৰম্বাছৰ আমি ধৰ্ম পালো। এতিয়া আহো বৰ্গ। বৰ্গ কাক কয়? যি চতুৰ্ভুজৰ চাৰিওটা বাহু সমান,
লগতে প্ৰতিটো কোণৰ মাপ 90 ডিগ্ৰী। জি চতুৰ্ভুজৰ প্ৰতিটো বাহু সমান, মানে আটাইবোৰ বাহুৰ দৈৰ্ঘ্য সমান থাকিব আৰু প্ৰতিটো কোণৰ মাপ 90 ডিগ্ৰী হয়, তেনেকুৱা চতুৰ্ভুজক কোৱা হয় বৰ্গ বুলি কোৱা হয়। এতিয়া বৰ্গৰ সংজ্ঞা আমি সামন্তৰিকৰ পৰাও আনিব পাৰিম, ৰম্বাছৰ পৰাও আনিব পাৰিম। যদি আমি আয়তৰ পৰাও আনিব পাৰিম, যদি মই আয়তৰ পৰা আনো, আয়তৰ প্ৰতিটো কোণ 90 ডিগ্ৰী থাকে আমি জানো আৰু বিপৰীত বাহুবোৰ সমান থাকে। ঠিক তেনেকে বৰ্গৰ সংজ্ঞাটো আমি কেনেকে কম, যদি এটা আয়তৰ আটাইকেইটা বাহু সমান থাকে, যদি এটা আয়তৰ আটাইকেইটা বাহু সমান থাকে তেনেহলে আয়তটোক বৰ্গ বুলি কোৱা হয়। কেনেকে? কাৰণ আয়ত বুলি কোৱাৰ লগে লগে তাত প্ৰতিটো কোণ 90 সোমাই গল আৰু চাৰিওটা বাহু সমান আছে মানে কি, এইটো বৰ্গ হৈ গল। লগতে যদি আমি তাক সামন্ত ৰম্বাছৰ পৰা আনো, ৰম্বাছৰ আমি চাৰিওটা বাহু সমান বুলি আমি জানো, খালি কোণবিলাক বেলেগ বেলেগ থাকে। ইয়াত আমি ৰম্বাছৰ পৰা যদি সংজ্ঞাটো আমি কব লাগিব, যদি এটা ৰম্বাছৰ এটা কোণ 90 ডিগ্ৰী, যদি এটা ৰম্বাছৰ এটা কোণৰ মাপ 90 ডিগ্ৰী হয় তেনেধৰণৰ ৰম্বাছটোক বৰ্গ বুলি কোৱা হয়। কিয়? এটা কোণ 90 হোৱাৰ লগে লগে বিপৰীত কোণ 90, ওচৰ অচৰি 90, 90, 180, তাৰমানে এইটো 90 হ'লে লগত 90 হৈ গল, এইটো 90 মানে তাৰ বিপৰীত 90 হৈ গল, তাৰমানে ৰম্বাছৰ এটা কোণ 90 হৈ যোৱাৰ লগে লগে আটাইকেইটা কোণ 90 হৈ যাব আৰু আটাইকেইটা কোণ 90 হৈ যোৱাৰ লগে লগে সি এটা বৰ্গ হৈ যাব। গতিকে বৰ্গৰ ধৰ্মবিলাক আমি কি কি পাম, বৰ্গৰ চাৰিওটা বাহু সমান, বৰ্গৰ প্ৰতিটো কোণৰ মাপ 90 ডিগ্ৰী, বৰ্গৰ কৰ্ণ দুডাল পৰস্পৰ সমদ্বিখণ্ডিত হয়, বৰ্গৰ এডাল কৰ্ণই বৰ্গটোক দুটা সৰ্বসম ত্ৰিভুজত ভাগ কৰিব, আৰু এইকেইটা আছিলে বৰ্গ ধৰ্ম। এতিয়া আহো ট্ৰেপিজিয়াম। ট্ৰেপিজিয়াম বুলি ক'লে আমি কি বুজি পাওঁ, জি চতুৰ্ভুজৰ এযোৰ বিপৰীত বাহু সমান্তৰাল, জি চতুৰ্ভুজৰ এযোৰ বিপৰীত বাহু সমান্তৰাল থাকে তাক কোৱা হয় এটা ট্ৰেপিজিয়াম। যেনে ইয়াত এযোৰ বিপৰীত বাহু মাত্ৰ সমান্তৰাল আছে, বাকীযোৰ সমান্তৰাল নহয়, এ বি আৰু চি ডি সমান্তৰাল কিন্তু বাকী দুটা বাহু সমান্তৰাল নহয়। গতিকে ট্ৰেপিজিয়াম ট্ৰেপিজিয়াম বুলি ক'লে তাৰ এযোৰ বিপৰীত বাহু সমান্তৰাল থাকিব। এইখিনি আছিল চতুৰ্ভুজৰ বিভিন্ন ধৰ্মবিলাক।